नमस्कार मैं ऋतुस्मिता 2014 सनर लोकसभा निर्वाचन भारतीय जनता पार्टी हजारटा प्रतिश्रुतिर मजत एटा अन्यतम गुरुत्वपूर्ण निर्वाचन प्रतिश्रुति आसिल देशर कलाधन राइजर आगत मुकलि करा 2014 र समयसुवात समग्र देशत परिवर्तनर एक नतुन जुवार सृष्टि हैछिल मनमोहन सिंह नेतृत्वाधीन यूपीए सरकारर भ्रष्टाचारर चर्चा सर्वत्र ब्यापी परिछिल भारतीय जनता पार्टीये देशर जनसाधारणक एखन भ्रष्टाचार मुक्त देश गढ़र प्रतिश्रुति प्रतिखन निर्वाचनी सभाते दिछिल यूपीए सरकारर कलाधन घूराई आनिब बुलिओ उद्दात्त भाषण दि राइजर मन जय करिछिल ভাবি প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে 2014 চনতে নরেন্দ্র মোদীয়ে এখন সভাত কলাধনৰ ওপৰত ভাষণ দি কৈছিল যে বিদেশী বেংকত জমা হৈ থকা কলাধনসমূহ যদি আমি ঘূৰাই আনিব পাৰো তেনেহলে আমাৰ দেশৰ প্ৰতিজন দুখীয়া মানুহে 15ৰ পৰা 20 লাখ টকা বিনামূলীয়াকৈ লাভ কৰিব ये जो चोर लुटेरों के पैसे विदेशी बैंकों में जमा है ना उतने भी हम रुपए ले आए ना तो भी हिंदुस्तान के एक एक गरीब आदमी को मुफ्त में 15-20 लाख रुपए यूं ही मिल जाएगा। হয়তো নরেন্দ্র মোদীৰ এই ভাষণ শুনি জনসাধাৰণে 2014 নিৰ্বাচনত বিপুল ভোটত জয় কৰাইছিল বিজেপি দলক। কিন্তু নিৰ্বাচনৰ শেষ আৰু নরেন্দ্র মোদীৰ সেই উদ্দাত্ত ভাষণৰ শেষ আমি আমাৰ পূৰ্বৰ এক প্ৰতিবেদনত আপোনালোকক জনাইছিলোঁ যে যোৱা 10 বছৰৰ কলা ধনৰ সম্পৰ্কীয় কোনো তথ্য নাই কেন্দ্ৰীয় চৰকাৰৰ হাতত। সুদীৰ্ঘ 7 বছৰৰ পিছত বিগত সোমবাৰে কেন্দ্ৰীয় চৰকাৰে দেশৰ কলাধনৰ ওপৰত পুনৰ মুখ খুলিলে যোৱা 10 বছৰৰ সুইচ বেংকত জমা হোৱা ধনৰাশি সম্পৰ্কীয় এক প্ৰশ্নৰ উত্তৰত বিত্তীয় ৰাজ্যমন্ত্ৰী পংকজ চৌধুৰীয়ে লিখিতভাৱে কয় যে যোৱা 10 বছৰত সুইচ বেংকত জমা হোৱা ধনৰাশিৰ ওপৰত কোনো আনুমানিক তথ্য নাই কেন্দ্ৰীয় চৰকাৰৰ হাতত ইয়াৰোপৰি মন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছিল যে বিদেশত জমা হোৱা কলা ধন মুকলি কৰিবলৈ কেন্দ্ৰ চৰকাৰে যোৱা বছৰ কেইটাত কেইবাটাও পন্থা হাতত লৈছে কিন্তু কেন্দ্ৰ চৰকাৰৰ আজি পৰ্যন্ত কোনো এটা পন্থা কামত নাহিল ইয়াৰোপৰি নৰেন্দ্ৰ মোদীৰ বিমুদ্ৰাকৰণ নীতিৰো কোনো সুফল নোলাল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 2016 চনৰ 8 নৱেম্বৰৰ পৰা দেশত বিমুদ্ৰাকৰণ প্ৰক্ৰিয়া আৰম্ভ কৰিছিল ইয়াৰ লক্ষ্য এটাই আছিল সেয়া হৈছে কলা ধন ঘূৰাই অনা বিমুদ্রাকরণ ঘোষণা করা এমাহলৈকে স্টেট ব্যাংক অফ ইন্ডিয়ায়ও মুঠ 15.4 লাখ কোটি টকাৰ ভিতৰত 2.5 লাখ কোটি টকা কলা ধন হ'ব বুলি আশা কৰি আছিল আৰু এই 2.5 লাখ কোটি টকা ধন বেংকলৈ ঘূৰি নাহিব বুলি আশা কৰি আছিল কিন্তু 15.4 লাখ কোটি টকাৰ 15.2 লাখ কোটি টকা বিমুদ্রাকরণৰ পিছতেই বেংকলৈ পুনৰ ঘূৰি আহিছিল অৰ্থাৎ চৰকাৰে অনুমান কৰি থকা কলা ধন পুনৰ বেংকত জমা হৈ গৈছিল বিমুদ্ৰাকৰণ নীতিৰ ফলত কলা ধনৰ বিপৰীতে সাধাৰণ ৰাইজেহে জিয়াটো ভুগিব লগা হৈছিল ভাৰতৰ কলা ধনৰ অৰ্থব্যৱস্থাৰ ওপৰত কিতাপ লিখি উলিওৱা অৰুণ কুমাৰৰ মন্তব্য অনুসৰি 2014 চনত বিজেপিয়ে কংগ্ৰেছক ঘূৰাবলৈ কলা ধনৰ বিষয়টো ৰাজনৈতিক আহিলা হিচাপে ব্যৱহাৰ কৰিছিল অৰুণ কুমাৰৰ মতে কলা ধনৰ আঁৰতেই আছে দেশৰ বৃহৎ নেতা মন্ত্ৰী ব্যৱসায়ী আৰু অফিচাৰসকল আৰু যিখন চৰকাৰে আমাক শাসন কৰি থাকে তেওঁলোক এই কলাধনৰ পৰা যথেষ্ট লাভৱান হয় কলাধন এটা ৰাজনৈতিক বিষয় গতিকে এই বিষয়ৰ সৈতে যুঁজিবলৈ ৰাজনৈতিক ইচ্ছা শক্তিৰ প্ৰয়োজন লোকসভাত কলাধন সম্পৰ্কীয় প্ৰশ্ন উত্থাপন হওঁতেও সঠিক উত্তৰ দিব নোৱাৰিলে মোদী নেতৃত্বাধীন কেন্দ্ৰীয় চৰকাৰে অৰুণ কুমাৰৰ মতে কলাধন সম্পৰ্কীয় কোনো প্ৰশ্নৰ উত্তৰ চৰকাৰৰ ওচৰত এই কাৰণেই নাই যি ধৰণে কলাধনক লুকুৱাই থকা হৈছে তেনে ক্ষেত্ৰত টকা ক'ৰ পৰা আহে তাক গম পোৱাটো কঠিন আৰু তেনেকৈ এইটো গম পোৱা নাযায় কিমান টকা ক'ৰ পৰা কলৈ গৈছে প্ৰশ্ন হয় 2014 চনৰ ভাবি প্ৰধানমন্ত্ৰীয়ে দিয়া সেই ভাষণ জুমলাহে আছে নেকি কিয় শাসনভাৰ চম্ভলা 7 বছৰৰ পিছতো কলা ধন সম্পৰ্কীয় কোনো তথ্য নাই কেন্দ্ৰীয় চৰকাৰৰ হাতত কিয় বিফল হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ প্ৰতিটো পন্থা নৰেন্দ্ৰ মোদীয়ে কোৱাৰ দৰে দেশৰ নাগৰিকে কেতিয়া ঘূৰাই পাব বিনামূলীয়াকৈ 15 লাখ টকা এনেধৰণৰ প্ৰশ্ন এতিয়া দেশৰ প্ৰতিজন নাগৰিকৰ মুখত পৰিস্ফুট হৈছে চাই থাকিব দা ক্ৰছ কাৰেণ্ট